দে কিবা দরকারি কাম কৰি আছা? নাই হৈ গল। কিয়? প্ৰশ্ন এটা সুধিবলৈ বিচাৰিছোঁ। অথন যে মই চাকি জ্বলাওঁতে কৈ আছিলা কথাখিনি, এতিয়া কোৱাচোন কেমেৰা সন্মুখত তোমাৰ দৃষ্টিত ভগৱান কোন? মোৰ দৃষ্টিত ভগৱান সেইটো শক্তি যিটো শক্তি সৰ্বশক্তিমান, যিটো শক্তি সকলোৰে কাৰণে সমান। সেই শক্তিটোৰ কোনো মতলব নাই আমি তেওঁক ভাল পাওঁ নে বেয়া পাওঁ। সেই শক্তিটোৰ কোনো মতলব নাই আমি তেওঁক বিশ্বাস কৰোঁ নে অবিশ্বাস কৰোঁ। সেই শক্তিটোৰ কোনো মতলব নাই আমি তেওঁক কি নামেৰে নামাকৰণ কৰোঁ। সেই শক্তিটোৰ কোনো মতলব নাই আমি কোন ধৰ্মৰ মাজেৰে গৈ তেওঁক চিন্তা কৰোঁ। সেই শক্তিটো মাত্ৰ সৰ্ববিদ্যমান। সেই শক্তিটো সকলো সূৰ্য চন্দ্ৰ যেনেদৰে সকলোৰ কাৰণে, সেই শক্তিটো সকলোৰে কাৰণে, অকল হিন্দুৰ কাৰণে, মুছলমানৰ কাৰণে, বা এই ব্ৰহ্মাণ্ডখনত থকা 4000তকৈও বেছি ধৰ্মাৱলম্বী মানুহে ভবা নিজৰ নিজৰ ভগৱানৰ কাৰণে নহয়, সেই শক্তিটো প্ৰত্যেকৰ কাৰণে। ঠিক আছে, তেন্তে ধৰ্ম ডাঙৰ নে ভগৱান ডাঙৰ? বা সুন্দৰ প্ৰশ্ন সুধিছা। সঁচা কথাটো হ'ল ধৰ্ম কেনেকৈ ডাঙৰ হ'ব। ধৰ্ম মানে হ'ল ধাৰণ কৰা। ধৰ্ম মানে ভগৱান নহয়, ধৰ্ম মানে ধাৰণ কৰা। মই কি ধাৰণ কৰিছোঁ সেইটোৱে ধৰ্ম। প্ৰকৃত ধৰ্ম সেইটোৱে, ভালখিনি গ্ৰহণ কৰা আৰু বেয়াখিনি ত্যাগ কৰা, সেইখিনি ধাৰণ কৰা যিখিনিয়ে সমাজখন উন্নতি কৰে, আমাক ভগৱানৰ ফালে এখোজ এখোজকৈ আগবঢ়াই থাকে, সেইবোৰে ধৰ্ম। ধৰ্ম মানে ধাৰণ কৰা, যিবোৰ ভাল আমি গ্ৰহণ কৰিছোঁ, যাৰ দ্বাৰা সমাজৰ কল্যাণ হৈছে, মই শান্তি পাইছোঁ, মোৰ ভাল হৈছে, মোৰ দ্বাৰা কাৰো ক্ষতি হোৱা নাই, এইবোৰে ধৰ্ম। আৰু ভগৱান, মই যেনেদৰে ভাবিছোঁ সেয়াও ভগৱান, আকৌ বেলেগ ধৰণে ভবাসকলে যেনেদৰে ভাবিছে সেয়াও ভগৱান। উদাহৰণস্বৰূপে, অকল ভগৱান শ্ৰীকৃষ্ণই যদি সমস্ত ব্ৰহ্মাণ্ডৰ অধিকাৰী হয়, ভগৱান শ্ৰীকৃষ্ণক বিশ্বাস নকৰা অগণন মানুহ আছে, তেওঁলোকে কেনেকৈ উন্নতি কৰিছে? আকৌ যদি তেওঁলোকে ভবাৰ নিচিনাকে আল্লাহ সমস্ত ব্ৰহ্মাণ্ডৰ অধিকাৰী হয়, আল্লাহক বিশ্বাস নকৰা অগণন মানুহ আছে, তেওঁলোক কেনেকৈ জীয়াই আছে? ঠিক তেনেকে গডক বিশ্বাস নকৰা অগণন মানুহ আছে, তেওঁলোক কেনেকৈ জীয়াই আছে? এই ব্ৰহ্মাণ্ডখনত 4000তকৈও বেছি ধৰ্ম আছে, কিন্তু ভগৱান এজনে আছে আৰু তেওঁৱেই হ'ল সৰ্বশক্তিমান। নামবোৰ বেলেগ বেলেগ, বিভিন্ন নাম। ঠিক আছে, আৰু এটা কথা কোৱা, ভগৱানক বিশ্বাস কৰিলে কি লাভ হয় নে লোকচান হয়? কি হয়? লোকচান কোনো কাৰণতে নহয়। সেই সৰ্বশক্তিমান শক্তিটোৱে সকলোকে সমানে এনাৰ্জি দিয়ে, সকলোকে সমানে কৃপা কৰে। কিন্তু ভগৱানক কিয় বিশ্বাস কৰিব লাগে, আমি আধ্যাত্মিক কিয় হ'ব লাগে? ভগৱানক বিশ্বাস কৰিলে কি হয়? মন শান্ত হয়। ভগৱানক বিশ্বাস কৰিলে মন শান্ত হয়, মনলৈ বেয়া চিন্তা নাহে। মন শান্ত কেনেকৈ হ'ব? তেওঁৰ লগত বিলীন হ'বলৈ যেতিয়া যত্ন কৰোঁ, যিটো পদ্ধতি, সেইকাৰণে আমি পূজা কৰোঁ, উপবাস কৰোঁ, সেই পদ্ধতিৰ জৰিয়তে গ'লে আমাৰ মন শান্ত হয়। মন শান্ত থাকিলে, যাৰ মন শান্ত হয় তাৰ মন কণ্ট্ৰলত থাকে, আৰু যাৰ মন কণ্ট্ৰলত থাকে সেই সমস্ত পৃথিৱী জিনিব পাৰে। ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক গীতাত কৈছে এইটো কথা। আমাৰ মনটো যদি শান্ত থাকে, আমি সকলো সিদ্ধান্ত যে লওঁ, সকলো সিদ্ধান্ত শুদ্ধ হয়। আমি খঙত সিদ্ধান্ত ল'লে ভুল হয়, ইম'চনেলি সিদ্ধান্ত ল'লে ভুল হয়। যিজন মানুহে ভগৱানক বিশ্বাস কৰে, তেওঁ সদায় শুদ্ধ সিদ্ধান্ত লয়। সেইকাৰণে ভগৱানক বিশ্বাস কৰিব লাগে, কিবা পাম বুলি নহয়। তেতিয়াহ'লে ধৰ্মৰ নামত কিয় কাজিয়া লাগে মানুহে? ধৰ্মৰ নামত কাজিয়া এইটো কাৰণতে লাগে, সকলোৱে নিজক উচ্চ বুলি ভাবে। ভগৱানে কাৰো মাজত ভেদাভেদ নকৰে, ভাগ ভাগ কাকো নকৰে, কিন্তু আমি ইয়াত ভাগ ভাগ কৰোঁ। আমি ইয়াত নিজৰ পদ্ধতিটোক ডাঙৰ বুলি ভাবোঁ, আমি ধৰ্মটোক ভগৱানতকৈ ডাঙৰ বুলি ভাবোঁ, সেইকাৰণে আমি ধৰ্মৰ নামত কাজিয়া কৰোঁ। যিদিনাই আমি বুজি পাম যে ধৰ্ম মাত্ৰ এটা ধাৰণ কৰা পদ্ধতিহে, সেই সৰ্বশক্তিমান শক্তিটোৰ কাষ চাব, যিদিনা আমি নিজক বুজি পাম যে সেই সৰ্বশক্তিমান শক্তিটোৱে ভগৱান, সেইদিনাৰ পৰা আৰু ধৰ্মৰ নামত আমি কাজিয়া নকৰোঁ। হিন্দু, মুছলমান, খ্ৰীষ্টান কোনো মতলব নাথাকে, সকলো এটা ৰাস্তাৰেতো গৈ আছে ভগৱানৰ ওচৰত। আমি ধৰ্মৰ নামত কাজিয়া কৰোঁ জ্ঞান শূন্যতাৰ কাৰণে, সেই সৰ্বশক্তিমান শক্তিটোক বুজি নোপোৱাৰ কাৰণে।